हेलो फ्रेंड्स मोर चैनल स्वागत जनाइছো মই আজি প্ৰিন্সেছ কাট ব্লাউজৰ বাবে ফলে হাফ ইঞ্চ এক্সট্ৰা লৈছো এফালে হুক আৰু কাচপটিৰ বাবে হাফ ইঞ্চ এক্সট্ৰা লৈ লৈছো এতিয়া বেক পাৰ্টটো এই চিনডলৰ ওপৰত এনেকৈ ৰাখি দিলো বাকি সাইডখিনি সেম টু সেম ড্ৰ কৰি ললো এই ভিডিওটোৰ কাটিং আৰু ষ্টিচিং দুইটা দেখাম শেষলৈকে চাব ভিডিওটো এতিয়া আৰ্মহোলৰ লাইনটো ভালদৰে টানি লৈছো এতিয়া ফ্ৰন্ট নেকটো লেন্থ ৰাখিম 6 ইঞ্চ আপুনি কম বেছি কৰিব পাৰে এফালে বহলটো 2.5 ইঞ্চ ৰাখিছো এটা বক্স বনাই লৈছো ইয়াত মই ৰাউন্ড শেপ দিছো আপুনি যিকোনো শেপ দিব পাৰে এতিয়া ওপৰৰ পৰা বাছ বন লৈছো 10 ইঞ্চ 32 চেষ্টৰ বাবে ইফালৰ পৰা লৈছো 3 ইঞ্চ হাফ ইঞ্চটো বাদ দি লৈছো ইফালৰ পৰা লম 3.25 ইঞ্চ এনেকৈ চিন্তানি দিলো আৰ্মহোলৰ লগে এনেকৈ শেপ দি দিলো ইফালে হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰন্ট আৰ্মহোলৰ শেপ দিলো ইফালে 1.5 ইঞ্চ লৈছো ইফালে 2 ইঞ্চ লৈছো এই শেপটো ইয়াৰ লগত মিলাই দিলো ইফালে 1.5 ইঞ্চ লৈছো ইফালে 1 ইঞ্চ লৈছো এনেকৈ মিলাই দিলো আৰু এই হাফ ইঞ্চটো ইয়াৰ লগত এনেকৈ মিলাই দিম খিনি এক্সট্ৰা হৈ যাব যদি উলিয়াই নিদু তে কাটিং কৰি লম এফালে জয়েন্টটো খুলি লম ইয়াৰ পিছতে এই দুটা পাৰ্ট ৰাখি মেইন কাপোৰটো কাটিং কৰি লম মেইন কাপোৰটো অলপ এক্সট্ৰা কৰি ৰাখি কাটিং কৰিম লাইনিঙত কৈ তাৰপিছতে ষ্টিচিং কেনেকৈ কৰিব লাগে সেইটো দেখাম দুইটা পাৰ্টৰ কাটিং হৈ গ'ল আৰু ষ্টিচিং কৰোঁতে এই দুটা পাৰ্ট এই চিনডলত লগ লাগিব লাগে এতিয়া মই মেইন কাপোৰটো কাটিং কৰি ললো অলপ এক্সট্ৰা কৰি ৰাখি এতিয়া এই দুটা পাৰ্ট এনেকৈ মিলাই লৈছো সন্মুখে ৰাখি লাইনিঙৰ পিছ দুটা এনেকৈ ওপৰত ৰাখি দিলো দি লাইনিঙৰ লগত প্ৰথমতে এটাচ কৰি লম ভালদৰে ৰাখি এনেকৈ চাৰিফালে চিলাই কৰি এটাচ কৰি লম তাৰপিছত যিখিনি এক্সট্ৰা কাপোৰ আছে মেইন কাপোৰটোৰ বাহিৰ থকা কাপোৰখিনি কাটিং কৰি লম লাইনিঙৰ লগত সমান কৰি লম তেনেদৰে আনটো পাৰ্টটো সমান কৰি লম এইটো পাৰ্টটো কাটিং কৰি সমান কৰি ললো এতিয়া এই দুটা পাৰ্ট ষ্টিচিং কৰিম প্ৰথমতে মেইন কাপোৰ দুটা এনেকৈ ৰাখি দিছো সন্মুখে তাৰপৰা লাইনিঙৰ পিছ দুটা এনেকৈ ৰাখি দিলো দুইটা এটাচ কৰি লম চাৰিফালে চিলাই লগাই এটাচ কৰি ললো বাকি এক্সট্ৰা কাপোৰখিনিও কাটিং কৰি ললো এতিয়া এইটো পাৰ্টৰ লগত এইটো পাৰ্ট জইন লগাব লাগিব আৰু এইটো পাৰ্টৰ লগত এইটো পাৰ্ট জইন লগাব লাগিব প্ৰথমতে এইটো পাৰ্ট জইন লগাই লওঁ এনেকৈ এটাৰ পৰা এটা উল্টা কৰি ৰাখি দি তলৰ ফালৰ পৰা চিলোৱা ষ্টাৰ্ট কৰিম ইফালৰ পৰা যিমানখিনি মাৰ্জিনৰ বাবে লৈছিলো চিলাইৰ বাবে সিমানখিনি লৈ লৈছো হাফ ইঞ্চ লৈছিলো হাফ ইঞ্চত চিলাই কৰিছো এনেকৈ চিলাই কৰোঁতে কোনোটো পাৰ্ট টানাটানি কৰিব নালাগে ইয়াত একদম পাৰফেক্ট জইন হৈছে অলপো বাঢ়ি থকা নাই এতিয়া সিধা কৰি লৈ ইয়াৰ ওপৰত এটা টপ ষ্টিচ লগাইছো ভালদৰে এটো একদম ভালদৰে পৰফুটি হৈছে এতিয়া আনটো পাৰ্টটো তেনেদৰে মই ষ্টিচিং কৰি ললো লৈ এটাৰ ওপৰত এটা উল্টা কৰি ৰাখি এতিয়া ফ্ৰন্ট আৰ্মহোলৰ শেপটোত কাটিং কৰিম ভালদৰে সমান কৰি লৈছো এটা পিন লগাই লম এতিয়া হাফ ইঞ্চ ভিতৰৰ ফালে শেপ দি দিম এতিয়া ইয়াৰ ওপৰত এটা চিলাইও লগাই ল'ব পাৰে
দুইটা পাৰ্ট ৰেডি হৈ গ'ল এতিয়া এইটো পাৰ্টত আইপতি লগাম আপোনাৰ সুবিধা অনুসৰি যেটো পাৰ্টত হুক আৰু আইপতি লগাব লাগে হেতু লগাই ল'ব মই এটা মেইন কাপোৰটো 3.5 ইঞ্চৰ বহল লৈ লৈছো লেন্থটো যিমানখিনি প্ৰয়োজন সিমানখিনি লৈ লৈছো লৈ উল্টা সাইডত ৰাখি প্ৰথমতে এটা সিলাই কৰি লম উল্টা সাইডত ৰাখি সিলাই কৰি লৈছো এর মার্জিন আধা হাফ ইঞ্চ ৰাখিছিলো সিমানখিনিয়ে লৈ লৈছো ষ্টিচিং কৰোতে সিধা কৰি ইয়াৰ এটা সিলাই কৰি ললো এই পট্টিটো ডাবল ফোল্ড কৰিম এনেকৈ 1 ইঞ্চি মানৰ পট্টি এটা হৈ গৈছে আই পট্টিটো ইয়াৰ এটা সিলাই লগাই লম ইয়ালৈকে ইয়াত দুটা সিলাই লগাব লাগে মই ডাবল সিলাই লগাই ললো এতিয়া সমান জোখত কাটিং কৰি লম এইফালে কমৰ পট্টি লগাম কমৰ পট্টিৰ বাবে 1 ইঞ্চ বহলৰ লাইনিঙৰ কাপোৰটোৱে লৈছো সিধা সাইডলৈ প্ৰথমতে সিলাই এটা কৰি লম অলপ এক্সট্ৰা কৰি সেই কাটিং কৰি লম ৰুটিনকে সিধা কৰি ইয়াৰ পৰা এটা সিলাই লগাই লম টু সাইড এনেকৈ ফল্ড কৰিলো কৰি এনেকৈ হাফ ইঞ্চ মান দি বাকি গোটেইখিনি পিছফাললৈ ফল্ড কৰিলো উল্টা সাইডলৈ দি ইয়াৰ পৰা এটা সিলাই লগাই লম কমৰ পট্টি সদায় এনেকৈ এক্সট্ৰা কাপোৰ জন লগাই কৰিলে বেছি মজবুত হয় ব্লাউজটো টু পাৰ্ট ৰেডি হৈছে আনটো পাৰ্টত হুক পট্টি লগাম এটো পাৰ্টৰ হুক পট্টিৰ বাবে মই লাইনিঙৰ কাপোৰটো লৈছো 1.5 ইঞ্চ বহল লৈছো দীঘলটো যিমানখিনি প্ৰয়োজন সিমানখিনি লৈ ললে হৈ যায় সিধা সাইডত ৰাখি সিলাই কৰি লৈছো প্ৰথমতে এনেকৈ সিধা কৰি ইয়াৰ পৰা এটা সিলাই লগাম এইটো প্ৰথমতে এবাৰ ফল্ড কৰিম তাৰ পিছত পিছফাললৈ ফল্ড কৰি ইয়াৰ পৰা এটা সিলাই লগাই লম ইয়াৰ পিছতে ফ্ৰন্ট পাৰ্টটো ষ্টিচিং কমপ্লিট হৈ যাব ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ নতুন ভিডিও পাবৰ বাবে এতিয়া দুইটা সাইডৰ যিখিনি এক্সট্ৰা কাপোৰ কাটি সমান কৰি ললো ইয়াৰ পিছতে কমৰ পট্টি আনটো পাৰ্টৰে ৰেডি কৰি লম ইয়াৰ নেকটো পিছত ৰেডি কৰিম একদম ধুনিয়া পফ উঠিছে তেনেদৰে দুইটা পাৰ্ট ৰেডি কৰি ললো ইয়াৰ নেকটো বেক পাৰ্টৰ লগত জয়েন কৰাৰ পিছত ৰেডি কৰিম ভিডিওটো চাই ধন্যবাদ